নমস্কাৰ দৰ্শক সকল Xfigত ম্যাথমেটিক্স এমবেডিংৰ কথন প্ৰশিক্ষণলৈ স্বাগতম এই প্ৰশিক্ষণত মই কেনেকৈ এই ফিগাৰটো প্ৰস্তুত কৰে তাৰ ওপৰত ব্যাখ্যা কৰিম দ্বিতীয় ব্লকটোত ম্যাথমেটিক্যাল এক্সপ্ৰেছনছ লক্ষ্য কৰক এই প্ৰশিক্ষণ চোৱাৰ পিছত আপুনি যিকোনো অংক উক্তিবোৰ প্ৰকাশভগ্নী কৰিব পাৰিব আমি ফিডব্যাক ডায়াগ্ৰামছ থ্ৰু Xfigৰ কথন প্ৰশিক্ষণত প্ৰস্তুত কৰা ফিগাৰটোৰ পৰা আৰম্ভ কৰি পূৰ্ব স্লাইডত ফিগাৰ এটা তৈয়াৰ কৰিম এইটো শিকাৰ আগত আপুনি সেই প্ৰশিক্ষণটো শিকা উচিত আপোনাক এই প্ৰশিক্ষণ শিকাবলৈ প্ৰয়োজন হোৱা সকলোবোৰ শিক্ষণীটো মোক কব দিয়ক মই Xfig ভাৰ্চন 32 patch level 52 ব্যৱহাৰ কৰিম আপোনাক লেটেক্স প্ৰয়োজন হ'ব আৰু ইয়াৰ সৈতে আত্মীয়তা লাগিব আপোনাক ইমেজ ক্ৰপিং সফটৱেৰটো লাগিব PDF ক্ৰপটো লিনাক্স আৰু Mac OS Xত কাম কৰে আমি এই প্ৰশিক্ষণত সেইটো দেখুৱাম উইন্ডোজত ব্ৰিজ ই কাৰ্যকৰীও হয় কিন্তু এই প্ৰশিক্ষণত দেখুৱা নাই Xfig লৈ যাও ফাইলটো বাছি লওক তাৰ পিছত খুলো যদি আমি তালিকাখনৰ মাজেৰে স্ক্ৰল কৰো আমি ফিডব্যাক ডায়াগ্ৰামছ থ্ৰু Xfig কথন প্ৰশিক্ষণত প্ৰস্তুত কৰা feedback.pig ফাইলটো দেখা পাম ইয়াত ক্লিক কৰক আমি এই বক্সটোৰ ভিতৰত এই ফিগাৰটো দেখিম এইটোক খুলো এইটোক ভিতৰলৈ আনি লোৱা যাওক এইটোক জুম কৰো ফাইলত সেভ এজ বিকল্পটো ব্যৱহাৰ কৰি আমি এই ফিগাৰটো মেথছ বুলি সংৰক্ষণ কৰি থম এইটোক সংৰক্ষণ কৰি থওঁ আমাৰ ওচৰত এতিয়া ফাইল maths.fig আছে এডিট টো বাছি লওক আৰু প্লেন্ড লেখাটোত ক্লিক কৰক মোক মাউসটো ইয়ালৈ আনিব দিয়ক মোক এইটো ডিলিট কৰিব দিয়ক আৰু $g of z equals frac z কাৰ্লি ব্ৰেকেটত z-1 অন্তৰ্ভুক্ত কৰিব দিয়ক নিশ্চিত হৈ লব যে লিখাৰ সময়ত মাউসটো বক্সটোৰ ভিতৰত থাকে ফ্লেগৰ স্বয়ংক্ৰিয় মূল্যটো হল নৰ্মেল ইয়াক স্পেশাল লৈ পৰিবৰ্তন কৰক ডানত ক্লিক কৰক যেহেতু লিখুতে দীঘল হয় অন্যবোৰৰ ওপৰত উপৰা উপৰি হৈ যাব লিখাখিনি বক্সটোৰ বাহিৰত লৈ যাও আৰু ইয়াৰ সৈতে কাম কৰো মোক ইয়াত ক্লিক কৰিব দিয়ক মোক গ্ৰিড মোডটো বাছি লব দিয়ক আমি ইয়াতে বিচৰা যিকোনো পৰিবৰ্তনৰ সৈতে এবাৰ সন্তুষ্ট হোৱাৰ পিছত আমি ইয়াক বক্সটোত পুনৰ ৰাখিব পাৰো ফাইলটো সংৰক্ষণ কৰো কম্বাইন্ড পিডিএফ এণ্ড লেটেক্স ফাইল ব্যৱহাৰ কৰি এক্সপোৰ্ট কৰো ফাইল এক্সপোৰ্ট কম্বাইন্ড পিডিএফ এণ্ড লেটেক্স এক্সপোৰ্ট কৰো আহক মই এটা ভুল হোৱা বাৰ্তা পাইছো কিন্তু ইয়াৰ বিষয়ে চিন্তা কৰিব নালাগে মোক টাৰ্মিনেললৈ যাব দিয়ক মই ls-lrt লিখিম আমি ফাইলবোৰৰ এখন তালিকা পাম যি একেবাৰে শেষৰ তালিকা দেখুৱায় শেষৰ ফাইল দুটা হৈছে maths.pdf_t আৰু maths.pdf আমি openmaths.pdf নিৰ্দেশটো দিও আহক এইটো ভিতৰলৈ অনা যাওক আমি ম্যাথমেটিক্যাল এক্সপ্ৰেছনটোৰ অবিহনে ব্লক ডায়াগ্ৰামটো দেখা পাম এইটো বন্ধ কৰক মই ইতিমধ্যে খুলি ৰখা ইমেক্স এডিটৰত maths.pdf_t এইটো চাও
এইটো ইয়াত এইটো আমি খুলো অনুগ্ৰহ কৰি মন কৰিব যে আপুনি Emacsৰ ব্যৱহাৰ কৰিব নালাগে আপুনি যিটোতে সুবিধা পায় সেইটো এডিটৰ ব্যৱহাৰ কৰিব পাৰে আপুনি দেখা পাব যে পিকচাৰ এনভাইৰনমেন্টটো ব্যৱহাৰ কৰা হৈছে ই ইনক্লুড গ্ৰাফিক্স আৰু কালাৰ পেকেজেছ বোৰ ব্যৱহাৰ কৰে আমি এইখিনি প্ৰয়োজনীয়তাৰ চোৱাচিতা কৰিবলৈ লেটেকক ক'ব লাগিব এতিয়া এই টিউটৰিয়েলত ইতিমধ্যে তৈয়াৰ হোৱা mathsbp.tex ফাইলটো খুলো মই আৰ্টিকল ক্লাছ ব্যৱহাৰ কৰিছো মই কালাৰ আৰু গ্ৰাফিক X পেকেজেছ বোৰো ব্যৱহাৰ কৰিছো যিবোৰৰ pdf_t ব্যৱহাৰ হৈছিল যিটো আপুনি এবাৰ দেখা পাইছিলে মই যেহেতু পৃষ্ঠা নম্বৰ থকাটো নিবিচাৰো সেয়ে মই খালি পেজ ষ্টাইল বিচাৰো শেষত মই maths.pdf_t ফাইলটো অন্তৰ্ভুক্ত কৰিব বিচাৰো আমি টাৰ্মিনেলত দিয়া pdf latex maths-bp নিৰ্দেশটো ইনভোক কৰো আহক আমি maths-bp.pdf প্ৰস্তুত কৰা বাৰ্তাটো পাম আহক open maths-bp.pdf নিৰ্দেশ মতে খুলো আমি বিচৰা ফাইলটো আমি পাইছো মোক এইটো জুম কৰিব দিয়ক এতিয়া যেহেতু আমি জানো যে ম্যাথমেটিক্যাল এক্সপ্ৰেশন বুৰে কাম কৰি আছে আমি লিখাখিনি ব্লকটোৰ ভিতৰলৈ নিউ সেভ আৰু এক্সপোৰ্ট কৰো আহক এইটো ইতিমধ্যে আৱশ্যকীয় ভাষাটোতে আছে এই সতৰ্ক বাৰ্তাটো অপসাৰিত কৰি দিও এইটো মোক পুনৰ কম্পাইল কৰিব দিয়ক ফাইলটো থকা পিডিএফ ব্ৰাউজাৰত ক্লিক কৰো আহক এতিয়া আমি যি ধৰণে বিচাৰিছিলো সেই ধৰণেৰে বক্সটোৰ ভিতৰত ম্যাথমেটিক্যাল এক্সপ্ৰেশনবোৰ দেখা পাম আমি যদি স্পেশাল ফ্ল্যাগখন বাছি নলও তেন্তে কি হয় চাও আহক মোক ইয়ালৈ আহিব দিয়ক মই লেখাটো পৰিবৰ্তন কৰো স্পেশাল ফ্ল্যাগক নৰ্মেল লৈ সলনি কৰক ফাইলত গৈ সেভ কৰক এক্সপোৰ্ট কৰক মোক কম্পাইল কৰিব দিয়ক আকৌ ইয়ালৈ আহিব দিয়ক আমি বিচৰা মতে সূত্ৰটো আৰু নাই স্পেশাল ফ্ল্যাগক পুনৰ স্পেশাল লৈ পৰিবৰ্তন কৰক সেভ কৰক আৰু এক্সপোৰ্ট কৰক পুনৰ কম্পাইল কৰক চাব যাতে ফাইলটো আমি বিচৰা গঠনটোত আছে এই ফৰ্মুলাটোৰ আকাৰ কিছু উন্নত কৰা যাওক এই ক্ষেত্ৰত dfracৰ ব্যৱহাৰে ফ্ৰেকশনটোৰ আকাৰ বেছি ভাল দেখুৱাব এইটো লৈ লক্ষ্য ৰাখি fracক dfrac লৈ সলনি কৰো আহক ইয়াত ক্লিক কৰক মাউসটো বক্সটোৰ ভিতৰত ৰাখি থব ইয়াত D বহুৱাওক সম্পন্ন হল সেভ কৰক এক্সপোৰ্ট কৰক পিডিএফ লেটেক্স ব্যৱহাৰ কৰি আকৌ এবাৰ কম্পাইল কৰক
আমি undefined control sequence dfrac বুলি ভুল হোৱা বাৰ্তা পাম লেটেকে অভিযোগ কৰে কাৰণ /dfrac কমাণ্ডটো amsmath প্যাকেজটোতে আছে কিন্তু আমি এইটোক অন্তৰ্ভুক্ত নকৰিলো আমি এইটোক maths-bp.tex ফাইলটোত অন্তৰ্ভুক্ত কৰিব লাগিব এইটো কৰা যাওক Emacsলৈ যাও বলক use package amsmath অন্তৰ্ভুক্ত কৰক ফাইলটো ৰাখি থোৱা যাওক আকৌ এবাৰ কম্পাইল কৰো আহক প্ৰথমে বাহিৰলৈ যাও এতিয়া মোক পুনৰ কম্পাইল কৰিব দিয়ক এতিয়া এইটো কম্পাইল হল এইটোত ক্লিক কৰা যাওক আমি এতিয়া দেখিম যে ফ্ৰেকশনটো ধুনিয়াকৈ উলিয়াইছে আমি এতিয়া আমাৰ উদ্দেশ্য Xfigত কেনেকৈ ম্যাথমেটিক্যাল এক্সপ্ৰেছনছ স্থাপিত কৰা হয় সেইটো শিকিলো এইটো মনত ৰখা উচিত যে Xfig-এ লেটেক কমাণ্ডবোৰ মুঠেই বুজাই নিদিয়ে ব্যাখ্যাকৰণটো পিডিএফ লেটেক কমাণ্ডটোৱে কৰে কম্পাইলেচনৰ সময়ত লেটেক কমাণ্ডবোৰ শুদ্ধ আৰু বিশ্বাসযোগ্য হ'ব লাগিব এতিয়া আমি ফিগাৰটোৰ চাৰিওফালে থকা বগা খালী ঠাইখিনি কেনেকৈ অতৰাই শিকিম মোক টাৰ্মিনেললৈ যাব দিয়ক নিৰ্দেশটো লিখি দিয়ক pdfcrop maths-bp.pdf এইটো mathsout.pdf ইয়াত তৈয়াৰ কৰা ফাইল pdfcropে এই ফাইলটোত এটা পৃষ্ঠা লিখি থকাটো কব pdfcropে এটা ইনপুট ফাইল লব ফিগাৰটোৰ চাৰিওকাষৰ খালী ঠাইখিনি কমাই দিয়ে আৰু ক্ৰপড কৰা ফাইলটো আউটপুট ফাইলটোত লিখি দিয়ে মোৰ সিস্টেমটোত ইতিমধ্যে pdfcropটো ইনষ্টল কৰা হৈছে যদি আপোনাৰ এইটো নাই তেন্তে আপুনি এইটো প্ৰথমে ইনষ্টল কৰিব লাগিব open mathsout.pdf কমাণ্ডৰ দ্বাৰা আমি এই আউটপুট ফাইল দেখিব পাৰিম ইয়াক ভিতৰলৈ আনিম চিত্ৰটো এতিয়া অত্যন্ত সৰু হৈ গৈছে খালী স্থান যিটো ইয়াত আছিল সম্পূৰ্ণ মুছি গল আমি এতিয়া এইটোক এই ডকুমেন্টবোৰলৈ সন্নিবেশ কৰিব পাৰো এইটোক বন্ধ কৰো এইটোকো বন্ধ কৰা যাওক এইটোকো বন্ধ কৰা যাওক স্লাইডলৈ উভতি আহো খালী স্থানবোৰ অতৰাবলৈ ব্ৰিজ সফটৱেৰটো ব্যৱহাৰ কৰিব পাৰে এইটো লিনাক্স মেক OS X আৰু উইন্ডোজতো কাম কৰে আমি মেক OS Xত ইয়াৰ কাৰ্যবোৰ পৰীক্ষা কৰিছো কিন্তু আমি এইটোক ইয়াত প্ৰদৰ্শন নকৰো আমি ইয়াতে এই টিউটৰিয়েলটোৰ শেষলৈ আহিলো আমাৰ ওচৰত আপোনাৰ বাবে এটা কাৰ্য আছে এই টিউটৰিয়েলত তৈয়াৰ কৰা ছবিটো আৰু প্ৰতিসম আৰু সুন্দৰ কৰি তুলক বিভিন্ন গাণিতিক ৰাশি ব্যৱহাৰ কৰক ফ্লিপ আৰু ৰোটেট নামেৰে অন্যান্য বিকল্পও ব্যৱহাৰ কৰক যি এই টিউটৰিয়েলত উল্লেখ কৰা হোৱা নাই বিভিন্ন চিত্ৰ নিৰ্মাণ কৰা চেষ্টা কৰক লাইব্ৰেৰীটো চাওক ইন্টাৰনেট অনুসন্ধান কৰক আৰু Xfig প্ৰাসংগিক তথ্য চিনাক্ত কৰক পঢ়া-শুনাৰ বাবে দৰকাৰী তথ্য spokentutorial.org এ উপলব্ধ এইটো ইয়াত উপস্থিত স্পোকেন টিউটৰিয়েলৰ ধাৰণা What is Spoken Tutorialত ব্যাখ্যা কৰা হৈছে আপুনি ইয়াত উপলব্ধ স্পোকেন টিউটৰিয়েলৰ পৰা লেটেক শিকিব পাৰিব যি আমি অন্য এটা টেবত ডাউনলোড কৰিছো ম্যাথমেটিক্যাল টাইপছেটিং টিউটৰিয়েলত লেটেকত কিভাবে গাণিতিক ৰাশি লেখা যায় তাৰ ব্যাখ্যা কৰা আছে টেবুল আৰু ফিগাৰছৰ ওপৰত এই টিউটৰিয়েলে ব্যাখ্যা কৰিছে যে কিভাবে এই টিউটৰিয়েলত তৈয়াৰ কৰা ফিগাৰছ বা ছবিবোৰৰ ডকুমেন্টত যুক্ত কৰা যায় এই ওয়েবসাইটত Xfig টিউটৰিয়েল সহ আৰু অনেক দৰকাৰী তথ্য পাব স্লাইডলৈ উভতি আহক স্পোকেন টিউটৰিয়েল প্ৰজেক্ট টক টু এ টিচাৰ প্ৰজেক্টৰ এটা অংগ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয়
এই মিশন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro এই ওয়েবসাইটত পোৱা যাব আমি আপোনাৰ অংশগ্ৰহণ আৰু প্ৰতিক্ৰিয়া স্বাগত জনাইছো এই পাঠটি অনামিকা মেধিৰ দ্বাৰা যোগদান কৰা হৈছে আই আই টী বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো ধন্যবাদ